Hello friends, welcome back to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি মই বহুত পুৰণি ঔষধ Digeplex সিৰাপ আপোনালোকক মই দেখুৱাইছো। বহুত ভিউৱাৰ্সে এই সিৰাপটো ব্যৱহাৰ কৰিছে আৰু তাৰ ৰিজাল্ট কেনেকুৱা, কোনে কোনে ব্যৱহাৰ কৰিছে প্লিজ কমেন্ট বক্সত জনাব। Digeplex সিৰাপৰ ফুল ৰিভিউ দিম, কি অসুবিধা হলে খাব পাৰিব, তাৰ উপকাৰিতা, সাইড ইফেক্ট, কোম্পানী প্ৰাইস গোটেইখিনি মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধু বান্ধবী সকল, Digeplex সিরাপ বহুত পুৰণি কোম্পানী, ভাল কোম্পানী, প্রাইমেল ইন্ডিয়া লিমিটেড কোম্পানী বনাইছে আৰু এটা বটলত 200 ml আছে আৰু তাৰ মূল্য হল 131 টকা 87 পইচা। Digeplex সিরাপত দুটাই কম্পোজিশন দিয়া হৈছে, আলফা এমাইলেজ আৰু পেপচিন। এই দুটা কম্পোজিশনে ডাইজেস্টৰ কাম কৰে, অৰ্থাৎ হজমৰ কাম কৰে। যিসকল ব্যক্তিৰ কিবা কাৰণত খাদ্যবস্তু খোৱাৰ ফলত হজম নহয়, এনেকুৱা লাগে পেটটো ফুলা ফুলা বা অলপ খোৱাৰ পিছত পেটটো ভৰি গৈছে, সেইসকল ব্যক্তিয়ে এই Digeplex সিৰাপ খাব পাৰিব। বহুত ভাল ৰিজাল্ট। যিসকল ব্যক্তিৰ খোৱাৰ ৰুচি নাই, ভোক নালাগে, খাবলৈ ইচ্ছা নকৰে, সেইসকল ব্যক্তিও এই Digeplex সিৰাপ খাব পাৰিব। বহুত ভাল ৰিজাল্ট। এক কথাত গলে যিকোনো কাৰণত পেটত গ্যাস হৈ যায়, হজম নহয়, কিবা খাদ্যবস্তু খালে পেটত বিষ কৰে, বমিৰ ভাৱ হয় বা কেতিয়াবা পেটৰ গণ্ডগোল দেখা দিয়ে, পায়খানা ঢিলা হয়, কেতিয়াবা ডাঠ হয়, তেনেকুৱা কণ্ডিশনতো Digeplex সিৰাপ খাব পাৰিব। এক কথাত গলে হজমৰ কাৰণে যদি সিৰাপ খাবলগীয়া হয়, এই সিৰাপটো খালে বহুত উপকাৰ পাব। বন্ধু বান্ধৱী সকল, এনজাইম সিরাপ মার্কেটত বহুত কোম্পানিয়ে বনাইছে, কিন্তু লগত কোনো ট্যাবলেট না থাকে। সেয়ে আপোনালোকে এই সিরাপটো ললে ইয়াত ট্যাবলেট দুটা পাব। এই দুটা ট্যাবলেট এনজাইম হয় আৰু 100 ml ললে এটা ট্যাবলেট পাব। আৰু এই ট্যাবলেট গুড়ি কৰি অৰ্থাৎ ক্ৰাশ কৰি এই সিরাপত সোমাই দিব লাগিব, তাৰ পিছত ব্যৱহাৰ কৰিব। যদি আপোনালোকে এই ট্যাবলেটটো নিদিয়ে তেনেহলে এই সিরাপে ইমান কাম নকৰিব, আৰু যদি ট্যাবলেট দিয়ে 100% ৰিজাল্ট পাব। Digeplex সিরাপ 5 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। 5 বছৰৰ পৰা 10 বছৰলৈকে 5 ml কৈ ডেইলি 3 বাৰ বা 2 বাৰ খোৱাৰ পিছে 10 বছৰৰ পৰা 20 বছৰলৈকে 7 ml কৈ 2 বাৰ বা 3 বাৰ খোৱাৰ পিছে 20 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে 10 ml কৈ 2 বাৰ বা 3 বাৰ খোৱাৰ পিছে এক সপ্তাহ বা 10 দিন খাব পাৰিব। Digeplex সিরাপ খোৱাৰ পিছত বিশেষ কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নকৰে, বিশেষ কোনো ক্ষতি নকৰে। Digeplex সিরাপৰ ৰিভিউ এইখিনি। আশা কৰো আপোনালোকৰ ভাল লাগিছে। যদি মোৰ ভিডিও ইউটিউবত চাই আছে প্লিজ সাবস্ক্রাইব কৰি ৰাখিব, আৰু যদি মোৰ ফেসবুক পেজত চাইছে ফলো কৰিব আৰু বন্ধু বান্ধৱ সকললৈ শেয়াৰ কৰিব। আজিৰ ভিডিও ইমানেই। সকলো ভালে থাকক। ধন্যবাদ।